ধুবুৰীত বদৰুদ্দিন আজমল ৰকিবুল হুছেইন চুকুৰ আলী তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈ আছে কোন জিকে প্ৰদ্যুৎ বৰদলৈ যোৱা এবছৰৰ পৰাই বিজেপিত জইন কৰাৰ বাবে বিভিন্ন প্ৰচেষ্টা অব্যাহত ৰাখিছিল অখিল গগৈ জীৱনত কাৰোবাক জিকাই পাইছে আজি হীৰেণ গোহাঁই এই বয়সতো ল'ৰা ছোৱালীক কয় আন্দোলন কৰক আৰু লগত কয় মই কিন্তু নকৰো আজি চামুগুৰিলৈ আমি নিৰ্বাচনৰ প্ৰচাৰৰ বাবে আহিছিলো ৰাইজৰ প্ৰবল উৎসাহ উদ্দীপনা আৰু সুৰেশ বৰাক ভোট দিয়াৰ কাৰণে সকলো আগ্ৰহী মই ভাবোঁ যে এইবাৰ নগাঁও লোকসভা সমষ্টিত বিপুল ভোটত বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰা বিজয়ী হ'ব প্ৰদ্যুত বৰদলৈ তেওঁ দহটা অসমীয়াত কথা ক'লে চাৰিটা ইংৰাজীত ক'ব সেইকাৰণে তেওঁৰ আগতে যেতিয়া মই প্ৰথম এম এল এ আছিলো মন্ত্ৰী আছিলো বোলে আজি পদবলৈ তাত যাম ৰাতিপুৱাৰ পৰা ভয় লাগি থাকে তাৰপিছত অলপ টিউশ্যন টিউচন লৈ নিজক ৰিলেক্স কৰি তাৰপিছতহে তেওঁৰ ঘৰত যাওঁ চব সংখ্যালঘু সংখ্যাগুৰু মোদীজীয়ে সকলোৰে কাম কৰিছে আৰু সেইকাৰণে মোদীজীৰ মিটিঙলৈ সকলো আহিছে সকলোৰে উৎসাহ আছে কম বেছি পৰিমাণে সকলোতে আমি ভোট পাম আৰু অসমত এইবাৰ এটা চমকপ্ৰদ ৰিজাল্ট চৈধ্যখন আসনৰ ভিতৰত তেৰখন আসনৰ ফালে আমি গৈ আছো হীৰেণ গোহাঁই বা হীৰেণ গোহাঁইৰ দৰে ব্যক্তিসকলক বিজেপিয়ে আৰবান নক্সাল বুলি কয় তেওঁলোকে এন আৰ কি বিচাৰে এন আৰ কি মানে নৈৰাজ্যবাদ বিচাৰে শৃংখলিত সমাজখন তেওঁলোকে নিবিচাৰে আজি হীৰেণ গোহাঁই এই বয়সতো ল'ৰা ছোৱালীক কয় আন্দোলন কৰক আৰু লগত কয় মই কিন্তু নকৰোঁ যুৱক যুৱতীয়ে আন্দোলন কৰিব তেওঁ কিন্তু লগত কয় মই নকৰোঁ কয় আমি আন্দোলন কৰিব শিকাওঁহে আমিতো নিজে আন্দোলন নকৰোঁ তাৰমানে এই মানুহজনৰ চাইকলজি কেনেকুৱা হ'ব পাৰে হীৰেণ গোহাঁই ওলাল যেতিয়া আগত যদি মীৰা বৰঠাকুৰ পাঁচ লাখত হাৰা কথা আছিল এতিয়া হীৰেণ গোহাঁই ওলাল কাৰণে আমি ছয় লাখত ধৰোৱা কিৰণ ৰিজিজুৱে কিবা কৈছে কিৰণ ৰিজিজুটো অসমৰ মুখ্যমন্ত্ৰী নহয় অসমৰ মুখ্যমন্ত্ৰী মইহে ইয়াতে কথাটো ক'ৰ পৰা অৰুণাচল প্ৰদেশত আমাৰ এটা আলোচনা হৈ আছে যে অসমৰ যিবিলাক মৰাণ আৰু মটক অৰুণাচলত আছে তেওঁলোকক হয় অসমলৈ উভতাই অনা নহ'লে অসমৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চিপ দিয়া সেইখিনি কাৰ কাৰণে মৰাণ মটক আহোম চুতীয়া কেইখনমান গাঁও আমাৰ আছে সেইটো আলোচনাহে আমি কৰিছোঁ আৰু সেইটো আলোচনা মই কৈছো চিধা চিধি কৰিছো তাত লুকাবলগীয়া কি আছে অখিল গগৈ জীৱনত কাৰোবাক জিকাই পাইছে তেওঁ য'তেই কৈছে তাতে মানুহক হৰুৱাই থৈ আহিছে গতিকে তেওঁ খুব ভাল কথা কৈছে যে ডিব্ৰুগড়ত লুৰিণক ঘৰুৱাই থৈ আহিলো যোৰহাটত গৌৰৱক ঘৰুৱাই থৈ আহিলো এতিয়া লাজ কামটো কৰি থৈ যাওঁ কফিনত লাজ গজালটো মাৰি থৈ যাওঁ প্ৰদ্যুৎ বৰদলৈ ঘৰলৈ প্ৰদ্যুৎ বৰদলৈ যোৱা এবছৰৰ পৰাই বিজেপিত জইন কৰাৰ বাবে বিভিন্ন প্ৰচেষ্টা অব্যাহত ৰাখিছিল কিন্তু মই প্ৰদ্যুৎ বৰদলৈক এটাই কথা কৈছিলোঁ যে আপুনি জইন কৰিব পাৰে কিন্তু টিকেট দিয়াটো সম্ভৱ নহয় এতিয়া ৰকিবল হুছেন ধুবুৰীত ব্যস্ত আছে গতিকে মই আহিছোঁ আৰু ইয়াতে আজি দহ বছৰত অসমৰ মানুহৰ মানসিকতা কিমান পৰিৱৰ্তন হ'ল চামুগুৰিটো হৈছে গোটেই অসমতে হৈছে মানুহে বুজি পাইছে যে বিজেপি কাৰো শত্ৰু নহয় এতিয়া নগাঁৱতো মই আজিও কওঁ যে টাফ হোৱাৰ কথা আছিল এতিয়া মানুহে কৈ আছে দাদা আপুনি টাফ বুলি কৈ আছে এইটোতো ইজি হয় প্ৰথমবাৰ মোৰ কথা মই বদলাবলগীয়া হৈছে মই কৈছো টাফ পাব্লিকে কয় দাদা ইজি সুৰেশ বৰা পাছ হৈ গল বুলি যায় কয় ধুবুৰীত বদৰুদ্দিন আজমল ৰকিবুল হুছেইন চুকুৰ আলী তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈ আছে কোন জিকে এতিয়া হয় নে নহয়